দিয়া হৈছে প্ৰথমতে আমি কব বিচাৰিছো যে আমাৰ বিখু মেডিকেল কলেজ আমাৰ ইয়াতে স্থাপিত কৰিছে আৰু এই বছৰ পৰা যে ফার্স্ট সেশন একাডেমিক আৰম্ভ কৰিছে আমি ভালে পাইছো আৰু কাৰ্বি আংলং জিলাৰ ৰাইজ আৰু আমাৰ পাহাৰত থকা আমাৰ এনচিএল হওক বা আমাৰ কাৰ্বি আংলং হওক গোটেই ৰাইজে আমি আদৰণি জনাইছো আমি ভাল পাইছো আৰু অনাগত দিনত যিহেতু এবছৰ প্ৰথমবাৰ এশজন ছাত্ৰ ছাত্ৰী এবছৰ ইয়াতে এডমিশ্যন হৈছে গতিকে আশা কৰিছোঁ আগন্তুক দিনত এশ বা অধিক আমাৰ ইয়াতে ছাত্ৰ ছাত্ৰী ইয়াত এডমিশ্যন দিব বুলি আশা কৰিছোঁ তাৰপিছত আমি ক'ব বিচাৰিছোঁ যে এক তাৰিখ দিনা বৰ্তমানলৈকে 2209 ব্যক্তি এতিয়ালৈকে আটক হৈছে এই বিৰিয়ানী খাই এই 209 ভিতৰতে এজন বকলিয়াৰ কাংগুৰা বে তেওঁৰ মৃত্যু হৈছে তাৰ ওপৰতে আমি এটাই দাবী আৰু উত্থাপন কৰিব বিচাৰিছোঁ যে আমি এখন চৰকাৰী অনুষ্ঠানত এনেকৈ এটা আনফৰ্চুনেট ইনচিডেণ্ট হোৱাটো আমি গৰিহণা দিছোঁ আৰু অতি শীঘ্ৰে আৰু অতি সোনকালে তদন্ত কৰি এই যোনে ছাপ্লাই দিছে ঠিকাদাৰক তেখেতক শাস্তি দিব লাগে তেখেতৰ ৰেষ্টুৰেণ্ট বা তেখেতৰ ট্ৰেডিং লাইচেঞ্চ চিল কৰি কেনচেল কৰি আৰু অসমৰ ৰাইজক অসম চৰকাৰে জনাটো উচিত যাতে নেক্সট টাইম ক'তো যাতে চৰকাৰী অনুষ্ঠানত এনেকৈ আপোনাৰ প্ৰব্লেম ক্ৰিয়েট নহয় বা ইনচিডেণ্ট এনেকৈ নহয় তাৰ উপৰিও দ্বিতীয় কথা হ'ল যে সংবাদ মেলৰ জৰিয়তে আমি গম পাইছোঁ যে এম এছ ৰাছা ৰেষ্টুৰেণ্টহে এই অৰ্ডাৰখন লৈছে 10,000 পেকেট লাঞ্চ আৰু তেওঁলোকে কৈছে যে সংবাদ মেলৰ জৰিয়তে আমি গম পাইছোঁ যে তেওঁলোকে কৈছে যে ডিফুটে বনাইছে কিন্তু ডিফুট তেনেকৈ আমি তথ্য পোৱা যে ডিফুট বনাইছে এই গোটেই 10,000 পেকেট লাঞ্চ গুৱাহাটীৰ পৰা অনা হৈছে আৰু এদিনতে 10,000 পেকেট লাঞ্চ বনোৱাটো সম্ভৱ নহয় বুলি আমি ভাবোঁ দুদিন বনোৱা বিৰিয়ানীটো লৈ আনি ইয়াত যিসকল অংশগ্ৰহণ কৰিছে বেলেগ বেলেগ জেগাৰ পৰা অহা ৰাইজসকলে তেওঁলোকে খোৱাৰ পিছতে ফুড পইজনিং হৈছে গতিকে ৰেষ্টুৰেণ্টৰ মালিক নাম হৈ গ'ল আপোনাৰ মানৱ খান্দিলিয়া আৰু এই এম এছ ৰাছাৰ ৰেষ্টুৰেণ্ট আছে আপোনাৰ চাৰাভাটি গুৱাহাটীত গতিকে সংবাদ মেলত আটক কৰাৰ পিছতো চৰকাৰ আমাৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু শিক্ষামন্ত্ৰী বা আমাৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁলোকে জনাৰ পিছত এতিয়ালৈকে কিয় এই দোকানখন এতিয়ালৈকে চিল কৰা নাই গতিকে আমাৰ দুটা দাবী আছে যে অতি শীঘ্ৰে এম এছ ৰাছা ৰেষ্টুৰেণ্টখন চিল হ'ব লাগে দ্বিতীয় কথা যিসকল ইয়াতে হস্পিটেলাইজ হৈছে তেওঁলোকক এম এছ ৰাছাই গোটেই আপোনাৰ কম্পেনচেশ্যন দিব লাগিব আৰু তিনিটা দাবী হ'ল যে কাংগুৰা বে যি ঢুকাল তাক চৰকাৰখিনিৰ পৰা 1 কোটি টকা কম্পেনচেশ্যন দিব লাগে বুলি আমি সদৌখন ছাত্ৰ সন্থা আমি দাবী কৰিছোঁ লগতে তেওঁ ঘৰৰ মিছেছক চৰকাৰী এটা চাকৰি দিব লাগিব বুলি আমাৰ এই দাবী আৰু শেষতে আমি ক'ব বিচাৰিছোঁ যে যিসকল এবাৰ পৰা আমাৰ ইয়াতে ডিগু মেডিকেল কলেজতে যিসকলৰ এডমিশ্যন হৈছে আমি শুভেচ্ছা জনালোঁ লগতে আমি ক'ব বিচাৰিছোঁ যে এই মেডিকেল কলেজখন বৰ্তমানলৈকে এতিয়া ইমান ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ হোৱাই নাই গতিকে আমি অসম চৰকাৰ তথা আমাৰ কাৰ্বি আংলং স্বাস্থ্য সেৱা পৰিষদক আমি আহ্বান জনাইছোঁ যাতে অতি শীঘ্ৰে ইয়াতে ইনফ্ৰাষ্ট্ৰাকচাৰটো ভালকৈ যাতে স্থাপন কৰে দ্বিতীয় কথা হ'ল মডাৰ্ণ ইকুইপমেণ্ট টেকন'লজি ইয়াত ডিফু মেডিকেল কলেজতে হ'ব লাগে আৰু দ্বিতীয় কথা যে আমাৰ ইয়াত পাহাৰ ভৈয়াম দুটা পাৰ্থক্য আছে সদায় কৈ থাকে যে পাহাৰ ভৈয়াম গতিকে আমাৰ মেডিকেল কলেজ আছে আমি ভাল পাইছোঁ কিন্তু দুখৰ কথা হ'ল যে এটা ঔষধ